तेरे सिवा मैं जाऊं कहां। So hey guys, welcome to my YouTube channel. तो আজি তোমালোকৰ কাৰণে লৈ আনিছো এটা লিৰিক্স ষ্টেটাছ ভিডিঅ' যোনটো নিয়ন ইফেক্টত হ'ব, নিয়ন স্ক্ৰিবল ইফেক্ট। তাৰপিছত তুমি সেই বস্তুটো কেনেকৈ তুমি বনাব লাগিব সেই বস্তু তোমালোকক আজি দেখাম। তো প্ৰিভিয়াছ ভিডিঅ'টো চাই লৈছে কেনেকৈ বনাব লাগিব, কেনেকৈ লাগিছে, তো সেই ভিডিঅ'টো কেনেকৈ বনাব লাগে সেইটো বস্তু তোমালোকক মই দেখাম। চ' ব'লা ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো। আৰু যদি আগৰ ভিডিঅ' চোৱা নাই তোমালোকে মোৰ আই বাটন আহি থাকিব, তাতে চাই ল'বা। আৰু তলত ছাবস্ক্ৰাইব বটনটো ক্লিক কৰি দিব। ব'লা এতিয়া আমি যাওঁ ভিডিঅ'টো কেনেকৈ এডিট কৰিব লাগে, যোনটো স্ক্ৰিবল নিয়ন ইফেক্ট আছে, তো এইটো কেনেকৈ আমি এডিট কৰিম। তো ব'লা এতিয়া আমি যাওঁ চিধা মোবাইলৰ ডিছপ্লেত। চ' গাইজ এতিয়া আমি মোবাইলৰ ডিছপ্লেত আহি গ'লে আমি চিধা অন কৰিম এলাইট মোশ্যন। তো এলাইট মোশ্যন অন কৰি আমি কি কৰিম, ৰিজলিউশ্যনত 1080 আৰু 2160 কৰিব লাগিব, যোনটো ক্ৰিয়েট। আৰু মাজত যোনটো ৰাইট চাইডে যোনটো আইকন আছে সেইটো অফ কৰি দিবা, অফ কৰি 2160 কৰি দিবা। 1916 নকৰিবা, নিজে ক্ৰিয়েট কৰিবা। তাৰপিছত ক্ৰিয়েট প্ৰজেক্ট মাৰি পেলাই আমি প্ৰজেক্টটো ক্ৰিয়েট কৰি দিম। প্ৰজেক্টটো ক্ৰিয়েট কৰাৰ পিছত কি কৰিম, আমি যোনটো মিউজিক আছে সেই মিউজিকটো ল'ম। চ' তুমি মিউজিকটো ডাউনলোড কৰি দিবা, যোনটো টেক্সট তোমাৰ বনাব মন আছে। চ' গাইজ যোনটো তোমাৰ লিৰিক্স বনাব আছে লিৰিক্সটো লৈ ল'বা। তাৰপিছত তোমাৰ যোনটো গান হয় আৰু যোনটো গান তুমি বনাব বিচাৰিছা, তো সেইটো লোৱাৰ পিছত তুমি গানটো প্লে কৰি চাবা তুমি কিমানলৈকে বনাব বিচাৰিছা। আৰু মই ভাবিছোঁ 30 ছেকেণ্ডলৈকে বনাম। আৰু কোনটোলৈকে তোমাৰ মানে যোনটো লিৰিক্স ক'ৰলৈকে বাজিছে সেইটো তুমি চাই ল'বা, মানে ক'ৰলৈকে বাজিছে। তো এইটো বস্তু চোৱাৰ পাছত তুমি কি কৰিবা, গানটো প্লে কৰি ল'বা। প্লে কৰি পেলাই তুমি 30 ছেকেণ্ডত সেইটো কাট কৰি দিবা। 30 ছেকেণ্ডত কাট কৰাৰ পিছত 30 ছেকেণ্ডত কাট কৰাৰ পিছত আমি কি কৰিম, টেক্সট ল'ম। টেক্সটোতে আমি ফাৰ্ষ্ট কাটি লওঁ। কাটি লোৱাৰ পিছত আমাৰ কাটাটো হৈ গ'ল। এতিয়া কাটাটো হোৱাৰ পিছত আমি কি কৰিম, প্লাছ অপশ্যনটো ক্লিক কৰি পেলাই তাৰপিছত আমি টেক্সটত গৈ পেলাই আমি ইয়াত টেক্সট দিম। তো টেক্সটটো আমি কেনেকৈ দিম, তুমি ক্ৰমত গৈ পেলাই তোমাৰ নিজৰ লিৰিক্সৰ গানটো ওলাই ল'বা। ওলাই পেলাই তুমি কি কৰিবা, নোটপেডত লৈ ল'বা। নোটপেডত লোৱাৰ পিছত আমি কি কৰিম, তাৰপৰা আমি কপি কৰিম। চ' এতিয়া নোটপেডত আমি আনিলোঁ। অনাৰ পিছত আমি এতিয়া কি কৰিম, ইয়াৰ পৰা কপি কৰিম। কপি কৰি পেলাই যোনটো ধৰা তেৰে শিৱা মে যাওঁ কাহা, তো তেৰে শিৱা গানটো আমি লৈ লৈছোঁ। তেৰে শিৱাত লিৰিক্সটো আমি লৈ পেলাই আমি পেষ্ট কৰি দিম। চবলৈ এতিয়া পেষ্ট কৰিলোঁ। তো পেষ্ট কৰাৰ পিছত আমি কি কৰিম, পেষ্ট কৰাৰ পিছত তুমি এতিয়া কি কৰিবা, ওপৰত সেই যোনটো চেণ্টাৰ কৰিব পৰা মানে এলাইনমেণ্টটো আছে, মানে তোমাৰ টেক্সটটো চেণ্টাৰ দিয়া ক'ত দিয়া, সেইটো কৰাৰ পিছত তুমি টেক্সটটো নিজে চুজ কৰি ল'বা কোনটো ফণ্ট লাগে তোমাক। তুমি ফণ্টটো চুজ কৰাৰ পিছত 56 পইণ্টছ দি দিবা, মানে যোনটো 56ত লৈ আনিবা তোমাৰ চাইজটো। তাৰপিছত কি কৰিবা, কালাৰটো চেঞ্জ কৰি দিবা। তোমাৰ যোনটো কালাৰ আছে টেক্সটৰ কালাৰ তুমি যি দিয়া, হোৱাইট, ৰেড, ব্লেক। চ' গাইজ চেণ্টাৰত লৈ যোৱাৰ পিছত আমি কি কৰিম, যোনটো টেক্সট আছে সেইটো একদম লাষ্টলৈকে লৈ যাম। লাষ্টলৈকে অনাৰ পিছত কি হ'ব, পুৰা টেক্সটটো আহি যাব। তাৰপিছত আমি কি কৰিম, কালাৰটো চেঞ্জ কৰি লওঁ। আমি ফাৰ্ষ্ট হোৱাইট কালাৰটো দি লওঁ। তাৰপিছত আমি নিজৰ হিচাপত নিজৰ ষ্টাইলত তুমি লৈ ল'বা, কেনেকৈ চিধা লাগে নে তেৰে শিৱাটো তলত লাগে, তোমাৰ মৰ্জিত লৈ ল'বা। তাৰপিছত আমি কি কৰিম, টেক্সটটো ক'ৰলৈকে বাজিছে সেইটো আমি চাম। চ' ইয়ালৈকে বাজিছে, তো এনেকৈ তুমি চাই ল'বা ক'ৰলৈকে বাজিছে। এনেকৈ চাই তাতে কাটি গৈ থাকিবা। তো কাটিবৰ কাৰণে স্প্লিট মাজৰ যোনটো চেণ্টাৰটো স্প্লিট দিব, কাট খাই যাব। তেনেকৈ তুমি চবৰ লিৰিক্সৰ জেগাত গৈ কাটি এনেকৈ চব মানে এটা পাৰ্ট কৰি ল'বা। পাৰ্ট কৰাৰ পিছত আমি এতিয়া নেক্সট ষ্টেপত যাম। তো যেতিয়ালৈকে পাৰ্টখিনি কাটি লওঁ, এইটো আমি ফাষ্ট ফৰৱাৰ্ড কৰি দিওঁ। চ' তেতিয়া আমাৰ টিউটৰিয়েলটো বেছি ডাঙৰ নহয়। চ' গাইজ এতিয়া আমি প্লে কৰাৰ পিছত বস্তুটো আমি ভালকৈ চাই ল'লোঁ যে ইফেক্টটো ঠিকেই হৈছে, বাট একো ইফেক্ট নাই। চ' আমি এতিয়া কি কৰিম, এতিয়া আমি চিধা ফাৰ্ষ্টত গৈ পেলাই প্লাছ অপশ্যন ক্লিক কৰি এড ইফেক্ট ক্লিক কৰি তাৰপিছত আমি ইয়াত কি কৰিম, ফ্লিপ লেয়াৰ। চ' গাইজ ফ্লিপ লেয়াৰটো দিয়াৰ পিছত আমি যোনটো লিৰিক্স আছে তাৰ মাজত চেণ্টাৰত আহি পেলাই এটা আমি কি দিম। তাৰপিছত ফাৰ্ষ্ট ষ্টাৰ্টিঙত কি দিম আৰু লাষ্ট ষ্টাৰ্টিঙত এটা কি দিম। চ' যোনটো কি দিছোঁ সেইটো আমি এংগেলত ৰাখি পেলাই দিছোঁ। তোমাৰ যোনটো এক্সেছ ক্ৰপ য'ত দিয়ে তাত এংগেল চেঞ্জ হৈ থাকিব। তো এতিয়া ফাৰ্ষ্ট যোনটো কি আছে সেইটো ক্লিক কৰি আমি -90 ডিগ্ৰী কৰিব লাগিব। তাৰপিছত -90 ডিগ্ৰী কৰাৰ পিছত আমি কি কৰিম, যোনটো লাষ্টৰ যোনটো কি আছে সেই কিটোত আমি যাম, কিন্তু এংগেলত বাটন আছে, এংগেলত ক্লিক কৰা থাকিব লাগিব। তাৰপিছত আমি নেক্সট যোনটো কি আছে লাষ্ট কি সেই কিটো গৈ পেলাই আমি +90 ডিগ্ৰী। চ' ফাৰ্ষ্টৰ যোনটো কি আছে সেইটো -90 ডিগ্ৰী কৰিবা, আৰু যোনটো লাষ্টৰ কি থাকিব সেইটো লাষ্টৰ কি যোনটো থাকিব সেইটো +90 ডিগ্ৰী কৰি দিবা। তাৰপিছত এইটো হৈ গ'ল ফ্লিপ লেয়াৰ কমপ্লিটেড। এতিয়া আমি কি কৰিব লাগিব, অচিলেট বুলি যোনটো ইফেক্ট থাকে সেই ইফেক্টটো আমি আনিম। চ' ব'লা এতিয়া আমি আকৌ এড ইফেক্টত
যাম তাৰপিছত এইটো ক্লিক কৰাৰ পিছত অচিলেট যোনটো থাকিব অচিলেটটো লৈ ল'বা তাৰপিছত আমি এংগেলত ক্লিক কৰি পেলাই এংগেলৰ ইফেক্টটো ল'ব লাগিব সো গাইজ এতিয়া আমি এংগেল কি কৰিম এংগেলটো পুৰা 90 ডিগ্ৰীত আমি লৈ যাম একো তুমি ইয়াত কি দিব নালাগে তাৰপিছত ফ্ৰিকুৱেঞ্চিত গৈ পেলাই আমি 0.32 কৰি দিম আৰু যোনটো মেগনিটিউড সেইটো কৰি দিম 50 বা 55 বা 60 তুমি যোনটো ভাল লাগে সো ইয়াৰ এংগেল তোমাৰ একো মানে কিছ দিব নালাগে তো ইয়াত অট'মেটিক এইটো আহি যাব ইফেক্টটো তো আমাৰ যোনটো টেক্সৰ ইফেক্ট আছে ইফেক্টটো এতিয়া হৈ গ'ল সো এতিয়া আমি কি কৰিম কপি কৰি পেলাই নেক্সট লিৰিক্সত গৈ পেলাই আমি ইয়াত গৈ পেলাই এড ইফেক্ট ক্লিক কৰি পেলাই পেষ্ট ইফেক্ট কৰিব লাগিব তাৰপিছত আমাৰ কি হ'ব সেই সেম যোনটো আমি এতিয়া কৰিছোঁ কপি পেষ্ট তো সেম আমি কপি পেষ্টটো কৰি গৈ থাকিব লাগিব তো ব'লা এতিয়া ফাষ্ট ফৰৱাৰ্ড কৰিলোঁ তাৰপিছত আমি একদম লাষ্টত বস্তুটো মই তোমাক ক'ম তো তোমালোকে চাই লোৱা কেনেকৈ মই কৰিছোঁ সো গাইজ এতিয়া আমাৰ যোনটো ভিডিঅ' যোনটো টেক্সৰ ইফেক্টছ আছিল সেইটো আমি চবতে দি দিলোঁ সো এতিয়া আমি কি কৰিম যোনটো অভাৰলে আছিল যোনটো আমাৰ এতিয়া ব্লেক স্ক্ৰীন স্ক্ৰিবল ইফেক্ট সেইটো আমি দিব লাগিব সো ব'লা এতিয়া আমি কি কৰিম ব্লেক স্ক্ৰীন স্ক্ৰিবল ইফেক্ট দিবৰ কাৰণে আমি ফাৰ্ষ্ট যাব লাগিব গেলেৰীত গৈ পেলাই আমি স্ক্ৰিবল ইফেক্টটো দি পেলাই এড গেলেৰী মানে ইমেজ এণ্ড ভিডিঅ'জ গৈ পেলাই তুমি ভিউ অল মাৰি পেলাই তাৰপিছত তুমি তাতে ভিডিঅ'টো লৈ ল'ব পাৰিবা আৰু লৈ লোৱাৰ পাছত আমি এতিয়া কি কৰিম ভিডিঅ'টো লৈ লোৱাৰ পাছত আমি কি কৰিব লাগিব ব্লেণ্ডিং অপশ্যনত গৈ পেলাই আমি তাতে স্ক্ৰীন কৰিব লাগিব লাইটিঙত গৈ পেলাই স্ক্ৰীন টিপাৰ লগে লগে তোমাৰ বেকগ্ৰাউণ্ডৰ যোনটো লেয়াৰ থাকে সেইটো আহি যাব সো এইটো ব্লেক স্ক্ৰীন ইফেক্ট হয় এইটো যোনটো ইফেক্ট সেইটো মই ডাউনলোড লিংকত দি দিম তাৰপৰা তুমি ডাউনলোড কৰিব পাৰিবা আৰু এই ইফেক্টটো দি পেলাই বহুত কুল টেক্স লিৰিক্স ষ্টেটাছ বনাব পাৰিবা সো আমি এই ডিজাইনটো এই যোনটো আছে এইটো মই তোমাৰ ডাউনলোড লিংকত দি দিম তুমি এবাৰ চাই লোৱা ডিছপ্লেত বহুত ধুনীয়া লাগি আছে তোমালোকেও বনাব পাৰিবা এনেকা আৰু তুমি আছামিছত বনোৱা আছামিজ ছঙত বনোৱা বহুত ধুনীয়া লাগিব বস্তুটো চাই পেলাই সো যদি ভাল লাগিছে লাইক সাবস্ক্ৰাইব কৰি দিবা আৰু নতুন ভিডিঅ' আহি থাকিব আৰু তোমালোকক আজি এইটো ভিডিঅ'ত তোমালোকক এইটোৱে দেখাব বিচাৰিছোঁ যে নিয়ন স্ক্ৰিবল ইফেক্ট টেক্স লিৰিক্স ভিডিঅ' কেনেকৈ বনাব পাৰি সো যদি ভাল লাগিছে লাইক সাবস্ক্ৰাইব কৰি দিবা সো নিড ইউৰ ছাপোৰ্ট নিড ইউৰ হেল্প সাবস্ক্ৰাইব কৰি দিবা জলদি টেক কেয়াৰ see you in the next video bye bye